2020 বৰ্ষটো এটা কলা বৰ্ষ বুলি কলে ভুল কোৱা নহব। এই বৰ্ষটোত বহুতো বেয়া খবৰ, মহামাৰীৰ দৰে অভিশাপ তথা বহু প্ৰিয় মানুহৰ মৃত্যুৰ বাতৰিয়ে সকলোৰে মনত এক শোকৰ ছাপ পেলাই থৈ গ'ল। 2020 বৰ্ষৰ 14 জুনৰ সেই অভিশপ্ত দিনটো যেতিয়া জনপ্ৰিয় বলিউডৰ অভিনেতা তথা টিভি চিৰিয়েলৰ জনপ্ৰিয় কলাকাৰ সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ খবৰটো প্ৰচাৰ হৈছিল। সেয়া টিভি তথা বলিউডৰ লগত জড়িত যিকোনো মানুহৰ বাবে এক মানি ল'ব নোৱাৰা ঘটনা আছিল। সুশান্তৰ মৃত্যু এক হত্যা আৰু আত্মহত্যাৰ দমজাত থকা ৰহস্য যি এতিয়াও ফাদিল হ'বলৈ বাকী। আজি সুশান্তৰ মৃত্যুৰ ছমাহ পাৰ হৈ যোৱাৰ পিছতো মৃত্যুৰ কাৰণ এক ৰহস্যৰ গৰাহত বন্দী হৈ আছে। CBI তদন্ত চলি আছে যদিও প্ৰকৃত কাৰণ ফাদিল হ'বলৈ যেন এতিয়াও বহু বাকী। বিজেপি সাংসদ সুব্ৰমণিয়াম স্বামীৰ মতে CBIয়ে সুশান্তৰ মৃত্যুৰ তদন্তক লৈ মন্তব্য প্ৰদান কৰিছে। উল্লেখ্য যে এজেঞ্চিৰ মতে CBIয়ে সুশান্তৰ মৃত্যুৰ তদন্ত নবীনতম বৈজ্ঞানিকৰ দ্বাৰা পেছাগতভাৱে কৰি আছে, য'ত সকলো দিশত গুৰুতৰভাৱে চোৱা চিতা কৰা হৈছে। লগতে উল্লেখ কৰে যে আজিৰ তাৰিখত কোনো দিশকে নাকচ কৰিব পৰা নাযায়। ব্যুৰো ৰিপৰ্ট, কামৰূপা নিউজ।